Hello everyone, গিলাছত বনোৱা চকলেট কেকৰ এটা ৰেচিপি আজি শেয়াৰ কৰিছো। চকলেট কেক খাই সাধাৰণতে ল'ৰা-ছোৱালীয়ে খুবেই ভাল পায় আৰু বনাবৰ কাৰণে প্ৰেছাৰ কুকাৰে হওক বা কেৰাহীয়ে হওক বা যিকোনো ধৰণৰ ওভেনতে খুব সহজতে বনাব পাৰি। গতিকে আজি মই ৰেচিপিটো আপোনালোকৰ লগত শেয়াৰ কৰিছো আৰু মই কেক কেটা প্ৰেছাৰ কুকাৰতে বনাইছো। কেতিয়াবা ঘৰত কেক টিনৰ ব্যৱস্থা নাথাকিলেও এনেকে খুব সহজতে গিলাস বা সৰু ষ্টিলৰ বাটিটো খুব ধুনীয়াকৈ এনেকে বনাব পাৰি। ইয়াৰ কাৰণে মই 3টা গিলাস লৈছো আৰু প্ৰথমতে অলপমান ৰিফাইন তেল লৈ গিলাস কেইটা ওপৰলৈকে ভালদৰে এনেকে সানি লৈছো। এতিয়া ইয়াতে মই অলপমানকে শুকান আটা দি লৈছো আৰু আটাখিনি ওপৰলৈকে খুব ধুনীয়াকৈ এইখিনি এতিয়া মই স্প্ৰেড কৰি লৈছো। তেতিয়া কেক কেইটা ইজিলি ওলাই আহিব। এয়া মোৰ প্ৰথমটো গিলাছত আটাখিনি ওপৰলৈকে স্প্ৰেড কৰি লোৱা হৈ গৈছে। ঠিক একেদৰে মই বাকি গিলাস কেইটাটো এনেকৈ আটাখিনি স্প্ৰেড কৰি লৈছো। তেতিয়া কেকটো খুব ইজিলি ওলাই আহে। আৰু আজি কেকটো বেক কৰিবৰ কাৰণে মই এটা প্ৰেছাৰ কুকাৰ ব্যৱহাৰ কৰিছো। তাৰ কাৰণে প্ৰেছাৰ কুকাৰটোত মই ইয়াত প্ৰায় 2 বাটিমান নিমখ দি ললো। আপোনালোকে নিমখৰ সলনি ইয়াত বালিও ব্যৱহাৰ কৰিব পাৰে। এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছো আৰু কুকাৰটোৰ হাফৰখনৰ হুইসেল আৰু ৰাবাৰডাল খুলি পেলাই এনেকৈ 10 মিনিটৰ কাৰণে গৰম হ'বলৈ দিছো। কুকাৰটো এনেকৈ খালিকৈ গৰম কৰি লোৱাটো খুব দৰকাৰী, যিদৰে আমি ওভেনটো প্ৰিহিট কৰো। এতিয়া মই ইয়াত আজি কেকটো বনাবৰ কাৰণে সুজি ব্যৱহাৰ কৰিছো। তাৰ কাৰণে মই এনেকুৱা মিডিয়াম সাইজৰ বাটি এটাৰে জোখখিনি লৈছো। প্ৰায় এবাটি ইয়াতে মই সুজি লৈছো আৰু এবাটি সুজিৰ কাৰণে ইয়াতে মই আধা বাটি চেনি লৈছো। আপোনালোকে জোখখিনি লবৰ কাৰণে এনেকুৱা মই মেজাৰিং স্পুন ব্যৱহাৰ কৰিব পাৰে বা মিডিয়াম সাইজৰ চাহ খোৱা কাপ এটাও ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই এইখিনি খুব মিহিকে পাউডাৰ ফৰ্মতে পিচি ললো আৰু ডাঙৰ মিক্সিং বোল এটালে গুটেখিনি উলিয়াই লৈছো। এতিয়া ইয়াতে মই 2টা কণী দি লৈছো। কণীৰ সলনি আপোনালোকে ইয়াতে আধা কাপ যদি ফ্ৰেছ দৈ থাকে ঘৰত দৈও ব্যৱহাৰ কৰিব পাৰিব বা অকল দৈ নাথাকিলেও বা কণী নাথাকিলেও অকল গাখীৰেও বনাব পাৰিব। এইখিনি এতিয়া খুব ভালদৰে মিক্স কৰি লোৱাৰ পিছত ইয়াত এতিয়া মই আধা বাটি ৰিফাইন তেল দিছো আৰু আধা বাটি ইয়াতে মই গাখীৰ দি লৈছো। গাখীৰখিনি ৰুম টেম্পাৰেচাৰত থকা গাখীৰ, মানে এইখিনি আগতে গৰম কৰি ৰখা গাখীৰ এতিয়া নৰ্মেল টেম্পাৰেচাৰতে আছে। এতিয়া এই গুটেইখিনি খুব ভালদৰে আমি মিক্স কৰি ল'ব লাগিব। তাৰ কাৰণে এইখিনি মই প্ৰায় 2 মিনিটমান সময়ৰ কাৰণে এনেকৈ ভালকৈ ফেটি ললো। আৰু এতিয়া ইয়াতে শুকান সামগ্ৰীখিনি দিবৰ কাৰণে ইয়াতে দিছো মই আধা কাপ ময়দা, 4 চামুচ দিছো কোকোৱা পাউডাৰ আৰু ইয়াতে মই সৰু চামুচেৰে মানে 1 টিস্পুন বেকিং পাউডাৰ দিছো। গুটেইখিনি খুব ভালদৰে এতিয়া চালি লৈছো। এইখিনি জোখ মই মেজাৰিং স্পুনে লৈ দেখুৱাইছো। আপোনালোকে যদি বাটিৰে লয় তেতিয়া ল'ব আধা বাটি ময়দা, 4 চামুচ দিব কোকোৱা পাউডাৰ যিখন আমাৰ জলপান খোৱা চামুচ আৰু সৰু চামুচেৰে 1 চামুচ দিব বেকিং পাউডাৰ। এতিয়া এইখিনি খুব লাহে লাহে মিক্স কৰিছো কাৰণ ইয়াত আমি বেকিং পাউডাৰ এড কৰিলো। বেকিং পাউডাৰ বা বেকিং সোডা দিয়াৰ পিছত আমি বহুত জোৰেৰে এইখিনি ফেটিব নালাগে, নহলে কেকটো গৈ পাছত ভাল নহবগে। এতিয়া ইয়াতে মই 1 চামুচ দিছো মানে 1 টিস্পুন দিছো ভ্যানিলা এসেন্স। ইয়াত আপোনালোকে যিকোনো এসেন্স দিব পাৰে বা একো নিদিয়াকে প্লেনকেও ৰাখিব পাৰে। এতিয়া এই বেটাৰটো খুব লাহে লাহে মিক্স কৰি লৈ লৈছো আৰু বেটাৰখিনি ৰেডি হৈ গৈছে। খুব বহুত বেছি লিকুইডো নহয় আৰু বহুত বেছি এইখিনি ডাঠো নহয়। এতিয়া গিলাস কেইটাৰ আধাতকৈ অলপ ওপৰলৈকে বেটাৰখিনি সমানে এনেকৈ দি লৈছো কাৰণ বাকি স্পেচখিনি কেকটো ফুলিবৰ কাৰণে লাগিব। আৰু ভালদৰে এনেকৈ দি লোৱাৰ পিছত আমাৰ কুকাৰটো খুব ভালদৰে 12 মিনিটৰ কাৰণে গৰম হৈ গৈছে। এতিয়া এডাল অলপ ওখ টাইপৰ ষ্টেণ্ড বহাই লৈছো, তেতিয়া গিলাস কেইটা ৰাখিবৰ কাৰণে সুবিধা হ'ব। ডাইৰেক্ট আমি নিমখ বা বালি দিব নালাগে, নহলে কেকটো জ্বলি যোৱাৰ সম্ভাৱনা থাকে। এতিয়া ইয়াতে খুব সাৱধানে গিলাস 3টা বহাই দিছো আৰু গেছৰ ফ্লেমটো একেবাৰে লো কৰি দিছো। কেকটো মই 30 মিনিটৰ পিছত চেক কৰি চাম। এতিয়া মই কেকটো 30 মিনিটৰ পিছত এনেকৈ কুকাৰৰ ঢাকনখন খুলি চেক কৰিছো। কেক 3টা দেখি হৈ যোৱা যেন লাগিছে, তথাপি এনেকুৱা ষ্টিক এডাল দি চেক কৰিছো। এনেকৈ চেক কৰি চাওঁতে অলপো কেঁচা বেটাৰ লাগি অহা নাই, তাৰ মানে মোৰ কেক কেইটা হৈ গৈছে। যদি কেঁচা বেটাৰ লাগি অহা যেন পায় তেতিয়া আৰু 5 মিনিটৰ কাৰণে বেক হ'বলৈ দিব। আৰু কেক কেইটা ঠাণ্ডা হোৱাৰ পিছত এতিয়া মই ডিমোল্ড কৰি লৈছো। এনেকৈ বনাই ৰাখিলে ল'ৰা-ছোৱালী টিফিনতো সাইড টিফিন হিচাপে দিব পাৰিব বা ৰাতিপুৱা গধূলি চাহ কাপৰ লগত খুব ধুনীয়াকৈ খাব পাৰি আৰু বনাবৰ কাৰণেও একেবাৰে কম সময় লাগে।
এয়া মই প্ৰথমটো কেক উলিয়াই লোৱা হৈ গ'ল গিলাচটোৰ পৰা ঠিক একেদৰে মই বাকী কেক দুটাও এনেকৈ ডিমোল্ড কৰি লৈছোঁ আমাৰ ইয়াতে যথেষ্ট গৰম পৰিছে গতিকে কেকখিনি বনাই মই এনেকৈ সৰু সৰু পিছত কাটি ফ্ৰিজতে ৰাখিছোঁ আপোনালোকে যদি বাহিৰত ৰাখে মানে নৰ্মেল টেম্পাৰেচাৰত যদি ৰাখে তেতিয়া মাত্ৰ 2 বা 3 দিনৰ কাৰণেহে ৰাখিব কেকখিনি খুব কোমল হৈছে কাটোতেই ধৰিব পাৰিছে চাগে এয়া মই সৰু সৰু পিছত কেকখিনি কাটি ল'লোঁ ৰেচিপিটো যদি চাই ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিব লগতে আজিৰ এই ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ